নিপকোৰ অবিবেচকী কাণ্ডৰ গোলাঘাট জিলা প্ৰশাসনৰ দায়িত্বহীনতাৰ বাবে নিশাটোৰ ভিতৰতে ভয়াৱহভাৱে জলমগ্ন হৈ পৰিল মেৰাপানী সীমান্তৰ বিস্তৃত এলেকা। নাগালেণ্ডৰ দ্ৰয়েং নদীৰ ওপৰত অৱস্থিত নিপকোৰ দ্ৰয়েং জলবিদ্যুৎ প্ৰকল্পৰ অতিৰিক্ত পানী হঠাৎ এৰি দিয়াৰ ফলত নিশাটোৰ ভিতৰতে হাহাকাৰ লাগে সীমান্তৰ অসমীয়া গাঁওসমূহত। নাগালেণ্ড বিগত 4 দিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত দ্ৰয়েং নদীৰ জলপৃষ্ঠ বৃদ্ধি পথ নিপকোৰ বান্ধৰ স্পিলিং লেভেল অতিক্ৰম কৰাৰ বাবে হঠাৎ 4খন দুৱাৰে এৰি দিয়ে অতিৰিক্ত পানী। ফলস্বৰূপে শুক্ৰবাৰে নিশাৰ ভাগত অস্বাভাৱিকভাৱে বৃদ্ধি পায় দ্ৰয়েং নদীৰ জলপৃষ্ঠ। দ্ৰয়েঙৰ পাচনি পানীয়ে মেৰাপানী সীমান্তৰ সোণালী পথাৰ, পদুম পথাৰ, শুকান বিল আদি নৈপৰীয়া গাঁও তৎক্ষণাত জলমগ্ন কৰি তোলাত হাহাকাৰ লাগে অঞ্চলবাসীৰ মাজত। ইফালে অধিকাংশ পৰিয়াল মাজনিশা টোপনিত থকা অৱস্থাতে বাঘঘৰত পানী সোমোৱাৰ বাবে পুৱা পৰ্যন্ত জলবন্দী হৈ থাকিব লগাত পৰে। নিপকোৱে শুক্ৰবাৰৰ দিনৰ পৰা অবিৰতভাৱে পানী থকাৰ ফলত শনিবাৰে পুৱাৰ ভাগত গোলাঘাট আৰু ধনশিৰি মকুৱা নন অঞ্চল পুনৰ প্লাৱিত হৈ পৰে। উল্লেখযোগ্য যে নিপকো কৰ্তৃপক্ষই পানী এৰাৰ মাথো একেই মুহূৰ্তমান পূৰ্বে গোলাঘাট জিলা প্ৰশাসনলৈ এখন পত্ৰ প্ৰেৰণ কৰিয়ে দায়িত্ব সামৰে। ইফালে গোলাঘাট জিলা প্ৰশাসনে বিশেষ গুৰুত্ব প্ৰদৰ্শন নকৰি কোনো ধৰণৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণৰ পৰা বিৰত থাকে। নাগালেণ্ডত বৰষুণৰ পৰিমাণ নকমিলে টিংখিনিতো এনেকৈ থাকিলে ভালেই হ'ব, এতিয়া উঠাবলৈও দিগদাৰ হ'ল নহয়। এইখিনিয়ে উলিয়াই লওঁ, পাছত আৰু পাছত মানে ভিজিলেও টুটিলেও এইখিনি মানে পালত নিদিওঁ। সৰু কেৰাহী কানি কাপোৰ খাবলৈ চাউল পাত কোচ নাই, চব চব পানীত গুচি গ'ল, চব গ'ল। সৰু সৰু নাতি দুটা আছে। এই ঘৰটো আপোনাৰ নি? মোৰ হয়। সেইটো ভাঙি গ'ল পৰা, এয়া ভাঙি পৰি আছে চব। আগত এনেকৈ পানী বাঢ়ে জানো? আজি 10-15 বছৰ 20 বছৰ আগতে বাঢ়িছিলে, এতিয়াতো নাই পানী। এবছৰ এনেকুৱা অভান্তত পানী আহিলে, আহি গোটেইখন ধ্বংস। এতিয়া আপোনালোকৰ থাকিবলৈ জেগা নাইকিয়া হৈ গ'ল? নাই, ক'ত থাকিম, থাকিবলৈ জেগা নাই, আগত যাম কি? পানী দুবাৰ খানি খাবলৈ। মেৰাপানীৰ পৰা অভিজিত সাহা, এনি।